সৰভোগ আৰক্ষী থানাত সৰভোগ আৰক্ষী থানাত ভাৰতীয় পতাকা উত্তোলন কৰিবলৈ যোৱাৰ সময়ত আপোনালোকক ফায়াৰিং কৰিছিল, এই সম্পৰ্কত কি ক'ব? মানে হেৰি কৰিছিলে, কি কয়, মই গকুল পাঠকৰ সহযোগত দুৰ্গা চৌধুৰী, দুৰ্গা দাস এইবিলাকৰ সহযোগত ডাঙৰ পতাকাখন লৈ বুকুত লৈ প্ৰচেচন কৰি আহি আছোঁ। আহি থাকোঁতে ভদ্ৰকান্ত দাৰগাই অচি আপাৰ আসামৰ মানুহ, তেখেতে মোক ক'লে অঞ্জনা পতাকাখন পেলাই দিয়া। তেতিয়া মই জোৰ কৰি বুকুৰ মাজত ল'লোঁ, অচিয়ে শেষত মোৰ কাণত ফেয়াৰিং কৰিলে, কাণৰ ওপৰেদি ফেয়াৰিং কৰিলে। তাৰপিছতে মই অজ্ঞান হৈ পৰি যোৱাত তেখেতসকলে লাঠি চালনা কৰিছে। কিমান চনৰ ঘটনা এইটো? এইটো 1946 চনত, 1946 চনত। অজ্ঞান হৈ পৰি যোৱাৰ পিছত তাৰপিছত কি হ'ল? তাৰপিছত মোক কোনোবাই ডাক্তৰখানাত লৈ আহি ডক্টৰ সূৰ্যকান্ত ডক্টৰ সূৰ্যকান্ত ভূঞাই ইঞ্জেকশ্যন দিয়াত মই 3টামান বজাত ভাল পালোঁ। ভাৰত স্বাধীন হ'বৰ দিনাখন মই 3টা গান গাওঁ, বন্দে মাতৰম আৰু জয় হিন্দ। তাৰপিছতে মিটিঙত গাওঁ গকুলদাই ৰচনা কৰা গান এটা, সেইটো আপোনালোকক গাই শুনাইছোঁ। নৱভাৰতৰ নবীন সন্তান, কিহৰ সংখ্যা কিহৰ বয়, উন্ম শুদ্ধ জাগৰ মন্তে কৰিল আমি ভাৰত জয়, জয় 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 জগত জয়, সৰগত সৌফত তোমাৰ উঠি চাইল মণিৰাম। এতিয়াও বৰ্ণগৰীয়া ৰাইজৰ মাজত উৰুষা নাটকখনৰ বিষয়ে শুনিবলৈ পোৱা যায়। আমি জনাত উৰুষা নাটকখনৰ বাইদেউ এগৰাকী অভিনেত্ৰী আছিল, এই বিষয়ে? হয়, উৰুষা নাটকখন আমি সাংস্কৃতিক সংঘই লগ লাগি অৰুণ শৰ্মা ৰচিত উৰুষা বজায় নাটকখন হাতত লওঁ। তাতে মেইন মেইন এক্টৰ এজনীয়ে মহিলা আছিল, ছোৱালী আছিল, সেইজনী মই পাঠ কৰিছিলোঁ, মেঘালীৰ পাঠ। তাৰপিছত নাটকখন হেনো খুব ভাল হৈছিলে, ৰাইজে প্ৰশংসা কৰিছিলে। তাৰপিছত আমি কেইবাখনো নাটক কৰোঁ, চুৰ নাটকখন, তাৰপিছত সেই বাটেদিত বীণাদাস মান্নাক আনিছিলোঁ, আৰু বহুতো নাটক কৰোঁ। এতিয়া কওকচোন, বাইদেউৰ মাকক এটা উগ্ৰপন্থী সংগঠনে বম বনোৱাৰ কাৰণে লৈ গৈছিল, এই সম্পৰ্কত কি ক'ব? আমাৰ মা খুব ডাঙৰ এজন কংগ্ৰেছী লিডাৰ আছিল, মাই ছচাইটি এখন গঠন কৰিছিল। ছচাইটিখনত বহুত তিৰোতা ভৰ্তি কৰাই তেওঁবিলাক খাল ঠাল দিছিলে। তাৰপিছত কাপোৰ কানি মাই ছচাইটিৰ জৰিয়তে বিক্ৰী কৰিছিলে। তাৰপিছত মা এটা খুব ডাঙৰ বিদ্যা আছিল, বাৰুদ তৈয়াৰ কৰা, গাইছান, ফুলজাৰি, ফুটকা এইবিলাক মাই নিজ হাতে বনাইছিলে আৰু মাৰ লাইচেঞ্চ আছিলে। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত নিৰ্মাণ কৰা যিটো যুদ্ধ বিমান ঘাটি আছিল, তাতো আপোনালোকে কিবা অংশগ্ৰহণ কৰিছিল নেকি? মই 42 চনৰ বিপ্লৱৰ কথাহে ভালকৈ জানো। সেইদিনা শাওণ মাহ আছিল, মন্দিৰত জোনত যাত্ৰা আছিল। এনে অৱস্থাতে বয়সৰ মাহঁতে লগ লাগি গল্প কৰি আছিল, মই তাত গৈ থিয়া হোৱাৰ লগে লগে শৰ্মাদেৱে মোক ক'লে, মা ফটৰখন তামোল লৈ আহা। মই তামোল আনিব গৈছোঁ, আহি দেখোঁ যে নাই, তেওঁলোক গুচি গৈছে। তাৰপিছত
ৰাতি 12টামান বজাত ধূপ ধাপ ধূপ ধাপ জুই ওলাই চাওঁ যে থানাখন পুৰিব লাগিছে আৰু পি ডব্লিউ বাংলাও পুৰিছে। আমি ভয় পাই গ'লোঁ আৰু বা কি কৰে। তাৰপিছত আটাই ক'লে ভয় নকৰিবি, জুইৰ ফিৰিঙতিবোৰ আমাৰ ঘৰত কৰিছিলে, ঘৰতে বিহাৰী কিছুমানে ঘৰৰ ওপৰত উঠি সিজা বস্তা দিছিলে, এইবিলাক কথা মই এতিয়াও পাহৰা নাই। তাৰপিছত আমাৰ আশে পাশে চাৰিওফালে আৰ্মি বিদেশী পল্টন বা পল্টনবিলাক আহি গ'ল, স্কুলবিলাক দখল কৰিলে তেওঁলোকে, আমি পলাবলগীয়া হ'লোঁ, হেৰি বৰপেটাত গুচি গ'লোঁ। প্ৰত্যেক ঘৰৰ মানুহবিলাক আছিলে আৰু ফেমিলিবিলাক এতিয়া সৰবুক ৰেলৱে ষ্টেচনত মহাত্মা গান্ধীক লগ পাইছিল, তাৰ অভিজ্ঞতাৰ বিষয়ে। তাৰ অভিজ্ঞতা মানে তেখেতক মই ফুলৰ মালা দি কম্পাৰ্টমেণ্টৰ ভিতৰৰ পৰা আনিছোঁ। অনাৰ পিছত কংগ্ৰেছীবিলাকে নন্দ মজুমদাৰহঁতে গোটেই তেওঁক মালা দিছে। তাৰপিছত তেওঁৰ লগত মই উঠি আহি মণ্ডপলৈ গ'লোঁ। মণ্ডপত যাই গান্ধীজী যেতিয়া থিয় হ'ল, সকলোৱে টকা ছটিয়ালে, সেই টকাবোৰ মই বুটলি দিওঁ। গান্ধীজী খুব ভাল পায় মোক। তাৰপাছত যাবলাতে মই সেৱা কৰি তেওঁক বিদায় দিলোঁ। তেওঁ কিন্তু মোক এৰিব নোখুজিছিলে। তাৰপিছত ঘৰত আহি মাক ক'লোঁ, মা মই আজিৰ পৰা চাহ নাখাওঁ আৰু মাংস চাংস নাখাম। তেতিয়া মায়ে ক'লে, বোলে তোৰ ইচ্ছা, চাহ খোৱাত মানা কৰা নাই, তেখেতে খাবই দিলে, এৰিবই দিলে। চাহ এৰি মানে গান্ধীজীৰ মানে সংসাৰলৈ যোৱা সেইটো এটা চিন মোৰ। তাৰপিছত তেনেকৈ ঘূৰি ঘূৰি গান্ধীজীৰ ধৰ্মকে ল'লোঁ আৰু আৰু দৃঢ়প্ৰতিজ্ঞভাৱে মই কংগ্ৰেছী হৈ থাকিলোঁ। আচ্ছা, মহাত্মা গান্ধীক এডাল মালাৰে সম্ভাষণ জনাইছিল, এই মালাডাল কি হৈ আছিল? মহাত্মা গান্ধীক মই ফুলৰ মালা দিয়া নাছিলোঁ নহয়, কপাহৰ মালাহে দিছিলোঁ, তেওঁ লৈ গৈছে লগত। বৰ্তমানৰ ৰাজনীতি আৰু আপোনালোকৰ দিনৰ ৰাজনীতিত কিবা পাৰ্থক্য আছে নেকি? পাৰ্থক্য বহুত আছিল। মই গোপীনাথ বৰদলৈ ছাৰৰ পৰা আৰম্ভ কৰি, যদিও মই সৰু আছিলোঁ, সেই সময়ত ৰাজনীতি বৰ সুখৰ আছিল, শান্তিৰ আছিল। কিন্তু আজিৰ ৰাজনীতি একেবাৰে নিয়ম নীতি নোহোৱা হৈছে, আৰু কংগ্ৰেছীবিলাকো আগৰ নিয়ম নীতি ৰখা নাই, সেইকাৰণে মই হতভম্ব হৈ গৈছোঁ।